নমস্কাৰ বন্ধুসকল আৰু আপুনি চাই আছে ফিৰিংগতি দ্য স্পাৰ্ক থাম্বনেইলটো দেখি আপোনালোকে সকলোৱে বুজিব পাইছে চাগে যে মই আজি কোনটো বিষয়ত কথা ক'ব বিচাৰিছোঁ। আপোনালোকে যদি এডছেন্সৰ বিষয়ে নাজানে তেন্তে ভিডিঅ'টো একদম স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। প্ৰথমে ক'ব বিচাৰিছোঁ এডছেন্স কি। আপুনি যদি কোনোবা ৱেবছাইট চলাই আছে নতুবা আপুনি যদি ইউটিউব চলাইছে তেন্তে এডছেন্সৰ বিষয়ে ভালদৰে জানিব আৰু এডছেন্সে আমাক কিদৰে পইচা দিয়ে সেই বিষয়েও জানিব। কিন্তু যিসকলে নাজানে তেওঁলোকক ক'ব বিচাৰিছোঁ যে এডছেন্সৰ দ্বাৰা আমাৰ ৱেবছাইটত নতুবা ইউটিউবত এডভাৰটাইজ চলে, ৰেভিনিউ জেনেৰেট হয়, তাৰপাছত আমি আমাৰ বেংকলৈ ট্ৰান্সফাৰ কৰিব পাৰোঁ। তাৰ আগত আমি কৰিবলগীয়া কামবিলাক হ'ল যে প্ৰথমে আমি তাৰ বাবে নিজৰ আই ডি কাৰ্ড, যিটো ইণ্ডিয়ান আই ডি কাৰ্ড হয়, পেন কাৰ্ড দিব পাৰে, আপুনি ভোটাৰ কাৰ্ড দিব পাৰে, আধাৰ কাৰ্ড দিব পাৰে, চ' এইকেইটাৰ ভিতৰত কোনোবা এটা দিয়ে, নতুবা পাছপৰ্ট দিব পাৰে, ড্ৰাইভিং লাইচেন্স, এইকেইটাৰ ভিতৰত আপোনালোকে কোনোবা এটা আই ডি আপলোড কৰি আপোনাৰ আই ডি ভেৰিফিকেশ্যন কৰিব পাৰে। তাৰপাছত আপুনি যেতিয়া এডছেন্সটো খুলিব তেতিয়া এডছেন্সত এটা এড্ৰেছ দিব লাগিব, ফোন নাম্বাৰ দিব লাগিব। চ' আপুনি সেই এডছেন্সৰ মতে, এডছেন্সৰ এড্ৰেছৰ মতে আপোনাৰ পোষ্ট অফিচত এটা মেইল আহিব, এটা পোষ্ট মেইল আহিব আৰু মেইলত আপোনাৰ এটা পিন থাকিব। যেতিয়া আপোনালোকৰ $10 সম্পূৰ্ণ হ'ব ৰেভিনিউ তেতিয়া আপোনালোকৰ এই কাৰ্ডখন আহিব। আৰু মোৰ বাবেও এতিয়া কাৰ্ড এখন আহিছে, ত' মোৰ $10 বহুত দিনতে কমপ্লিট হৈছিল, এতিয়া প্ৰায় $60 হৈছে ডলাৰ ৰেভিনিউ। চ' মই অলপমান পলম হ'ল অলপমান ছেটিংছৰ অসুবিধাৰ বাবে, ত' আপোনালোকক মই দেখাইছোঁ কাৰ্ডখন। যিহেতু মই এতিয়া ঘৰত নাই সেইবাবে মই কাৰ্ডখন আপোনালোকক একেবাৰে স্পষ্টকৈ দেখাব নোৱাৰিম, কিন্তু আপোনালোকক এডছেন্সৰ কাৰ্ডখন মই ভালদৰে দেখাইছোঁ আৰু এইটো মোৰ এড্ৰেছতে আহিছে, মোৰ গাঁৱৰ পোষ্ট অফিচত আহিছে। ত' আপোনালোকেও যদি ইউটিউব খুলি আছে বা ইউটিউব বা ৱেবছাইট খুলি আছে, আপোনালোকে যদি মেনেজ কৰি আছে তেন্তে এডছেন্স একাউণ্টৰ বিষয়ে আপোনালোকে নজনা কথাই নাহে। কিন্তু প্ৰথম কথা হ'ল $10 যেতিয়া হ'ব তাৰপাছত আপোনালোকৰ পিন আহিব, কিন্তু আপোনালোকৰ পে'মেণ্ট কেতিয়া হ'ব? আপোনালোকৰ পে'মেণ্ট হ'ব $100 হোৱাৰ পাছত, আৰু $100 আপোনালোকে ক্ৰমত গুগলত চাৰ্চ কৰিব পাৰে, ডলাৰটো ৰুপিজ, ইণ্ডিয়ান ৰুপিজ কনভাৰ্ট কৰিব পাৰে আপুনি। এতিয়া বৰ্তমান চলি আছে ডলাৰ, আমাৰ যদি $1 হিচাপত আমি ইণ্ডিয়ান ৰুপিজ চাওঁ তেন্তে 71.54 ৰুপিজ হয়, চ' প্ৰায় 72 টকা, আই মিন 72 ৰুপিজ হয় ইণ্ডিয়ান কাৰেঞ্চি মতে। চ' আপোনালোকে কনভাৰ্ট কৰি চাব, আপোনালোকে পাব তেতিয়া 7153.94 কিবা এটা পাব। চ' প্ৰথম আপোনালোকৰ পে'মেণ্ট সেইটো হ'ব 7100 something। চ' তাৰপাছত আপোনালোকে বেংকলৈ সেই টকাটো ট্ৰান্সফাৰ হ'ব, আপুনি যেতিয়া পিনটো আহিব আপোনালোকৰ কাষলৈ তেতিয়া আপুনি সেই পিনটো ভেৰিফাই কৰিব আৰু আপোনালোকৰ নেক্সট মান্থৰ পৰা যেতিয়া আপোনাৰ $100 কমপ্লিট হ'ব তেতিয়া আপোনাৰ বেংকলৈ সেইটো ট্ৰান্সফাৰ হৈ যাব। থাম্বনেইলত লিখি থৈছোঁ মই কিমান পাম, এতিয়ালৈকে মোৰ পে'মেণ্ট হোৱা নাই, মই মোৰ অলপমান ছেটিংছ কৈছোঁৱেই যে আপোনালোকে মোৰ ছেটিংছৰ প্ৰব্লেমৰ বাবে মই পিনটো মানে ভেৰিফাই কৰিব পৰা নাছিলোঁ। চ' এতিয়া মই ভেৰিফাই কৰিছোঁ, বাট $60+ হৈছে, ত' আৰু অলপমান ভিডিঅ' যদি ভিউজ যদি হৈ যায়, চ' এডভাৰটাইজ চলাৰ লগে লগে মই যেতিয়া $100 হ'ব তেতিয়া মই ফাৰ্ষ্ট পে'মেণ্টটো পাম, বাট এতিয়ালৈকে পোৱা নাই মই। চ' আপোনালোকে যদি আৰু ইয়াৰ বিষয়ে জানিব বিচাৰে তেন্তে মোৰ চেনেলটোৰ এবাউটত মোৰ জিমেইলটো দিয়া আছে, চ' আপোনালোকে মোক মেইল কৰিব পাৰে, বাট এটা কেপচাৰ আহিব ইমেইলটো আপোনালোকে যেতিয়া আপুনি পাবলৈ হ'লে তাৰ আগতে এটা কেপচাৰ আহিব, সেই কেপচাৰটো কমপ্লিট কৰি লওক, তাৰপাছতে মোৰ ইমেইলটো পাব। চ' নাম্বাৰটো মোৰ দিয়া আছে এবাউটত, আপোনালোকে মোক মেছেজ কৰিব পাৰে যদি ইয়াৰ বিষয়ে কিছু কথা জানিব বিচাৰে আৰু কমেণ্ট কৰিব পাৰে, মই আপোনালোকৰ কমেণ্ট নিশ্চয় ৰিপ্লাই দিম। আৰু আপোনালোকে এই ভিডিঅ'টো নজনাসকলৰ বাবে শ্বেয়াৰ কৰি দিয়ক আৰু আপুনি লাইক কৰি দিয়ক, কমেণ্ট কৰক, নতুনকৈ যদি চেনেলত আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি লওক চেনেলটো, কাষতে থকা বেল আইকনটো দবাই দিব। ধন্যবাদ, জয় অসম।